আৰফালে কংগ্ৰেছ সাংসদ আব্দুল খালেকৰ মুগল প্ৰীতিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তৃণমূল কংগ্ৰেছৰ অসম প্ৰদেশৰ সভাপতি ৰিপুন বৰাই। ৰিপুন বৰা মন্তব্য, নিজাববীয়াকৈ কোনেও নতুন বা ভিত্তিহীন কথা কৈ ইতিহাস বিকৃত কৰিব নালাগে। ঔৰংজেবে উমানন্দৰ বাবে মাটি দান দি যোৱাটো বহু বছৰ আগৰ কথা। ইতিহাসক সকলোৱে শ্ৰদ্ধা কৰিব লাগে আৰু ইতিহাস কোনেও নতুনকৈ লিখাৰ চেষ্টা কৰিব নালাগে বুলি মন্তব্য কৰে ৰিপুন বৰাই। মানে মোগল সম্পৰ্কত আৰু গোটেই মোগলৰ সমৰ্থনত তাতে তেখেতে কৈছিলে উমানন্দৰ মাটি ঔৰংজেবে দান দি যোৱা বুলি। এতিয়া কথা হৈছে কি, গোটেইখিনি বহুত বছৰ আগৰ কথা, এইবিলাক ইতিহাসৰ কথা। গতিকে আমাৰ কথাটো হ'ল কি, ইতিহাসক আমি সকলোৱে শ্ৰদ্ধা কৰিব লাগে, সন্মান কৰিব লাগে, ইতিহাস মানিব লাগে আৰু ইতিহাস বিকৃত কোনেও কৰিব নালাগে। আৰু নিজাববীয়াকৈ কোনেও কিছুমান নতুন কথা কৈ বা ভিত্তিহীন কথা কৈ ইতিহাস নতুনকৈ লিখিবলৈও কোনেও প্ৰয়াস কৰিব নালাগে।